নমস্কাৰ মই দিগন্ত তো ওয়াটাৰ বাইকৰ আন এটা পাৰ্টলৈ আপোনালোকক স্বাগতম জনাইছোঁ তো আপোনালোকে আগৰ ভিডিঅ'বোৰত চাইছে যে মোৰ ওয়াটাৰ বাইকখন পানীৰ মাজত কেনেকৈ চলিছে আৰু এইটো ভিডিঅ'ত আপোনালোকে চাব যে মোৰ ওয়াটাৰ বাইকখন পানীৰ মাজত কেনেকৈ টাৰ্নিং লয় আপোনালোকে যদি ডাঙৰ ডাঙৰ পানীৰ মাজত চলা ভেহিকলবোৰ চাই পানীৰ মাজত চলা বিভিন্ন ধৰণৰ যান বাহনবোৰ চাই তো তাত কি হয় আমাৰ যিখন জাহাজৰ পিছফালে যিখন পাখা লগা থাকে তাৰ পিছফালে এখন ৰাডাৰ লগা থাকে ৰাডাৰ মানে হাইল এইখন চাওক তো এনেকুৱা ধৰণৰ এখন বস্তু লগা থাকে তো ইখন ঘূৰাৰ পিছত আমাৰ জাহাজখন টাৰ্নিং লয় তো বা ঘূৰে তো ইয়াতে আমাৰ যেহেতু এইখন বাইক হয় এখন তো ইয়াতে আমি এই পিছফালে আমি ৰাডাৰখন লগাব নোৱাৰিম তো তাৰ বাবে আমি আমাৰ যিখন বাইক আছে তো বাইকৰ আগৰ চকাটোতো আমাৰ মুভ হয় তো এই মুভিং পাৰ্টত আমি কিছুমান বস্তু লগাব গৈ আছোঁ তো তাৰপিছত আমি এটা সৰু টেষ্ট কৰি চাম তো এইখন টাৰ্নিং লয় নে নয় আৰু যদি লয় তাৰপিছত ভালকৈ লগাম তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ তো হৈ গ'ল কমপ্লিট তো এতিয়া বলক টেষ্ট কৰিব লৈ যাওঁ পানীৰ মাজত তো এইটোৱে আছিল এটা সৰু টেষ্টৰ ভিডিঅ' তো আশা কৰিছোঁ আপোনালোকক ভাল লাগিছে আৰু যদি ভাল লাগে তো নিশ্চয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব তো আজিৰ কাৰণে এইখিনি আছিল
আৰু অতি শীঘ্ৰেই নেক্সট ভিডিঅ' আহি আছে। তো আজিৰ কাৰণে টাটা বাই বাই।